এতিয়া আমি আহি পাই গ'লোঁ কাকৈজান, যি মেইন টুৰিষ্ট প্লেচ আছে ইয়াতে। ইয়াতো মানে গল্ডেন লেংগুৰ যি আছে, সেই গল্ডেন লেংগুৰ দেখিবলৈ পোৱা যায় বোলে। আৰু টুৰিষ্ট প্লেচৰ টিকেট কৰিলোঁ, টিকেট মানে পাৰ হেড 20K, আমাৰ দুজনৰ হ'ল 40 rupees প্লাছ বাইক পাৰ্কিঙৰ 10 rupees, টোটেল 50 rupees হৈছে। আৰু সোমাই পেলাই খুব ধুনীয়া পৰিৱেশ, বহুত ধুনীয়া পৰিৱেশ, একদম পূৰা প্ৰাকৃতিক পৰিৱেশৰ মাজত আহি পেলাই সোমাইছোঁহি, যিহেতু প্ৰাকৃতিক পৰিৱেশেই হয় সকলোফালে। আৰু এইখন এখন দলং, দলঙত সবফালে হাঁহ চাহ চৰি আছে, কাঠৰ দলং, বহুত বছৰৰ মূৰত কাঠৰ দলং হৈছে। খুব ধুনীয়া পৰিৱেশ দেই সঁচাকৈ, একদম। এফালে এখন নদী লাগি আছে আৰু এফালে খুব ধুনীয়াকৈ এটা সোমাই যোৱা ৰাস্তা বনাই ৰাখিছে। আৰু এইখনেই হ'ল কাকজান ৱাইল্ড লাইফ চেঞ্চুৰী, যিখন ইয়াৰ পৰা নৰ্মেলি কি হয় দেখা পোৱা যায় গল্ডেন লেংগুৰবিলাক কথা হৈছে, ইয়াত আজিকালি নথকা হৈছে। ইয়াৰ পৰা গৈ পেলাই যেনেকৈ আপোনালোক দেখাইছে মানুহ থকা জেগাৰ ভিতৰত জেগাবিলাকত যিবিলাক গল্ডেন লেংগুৰ যিটো আছে কি হৈছে। এফালে সন্মুখত নদীৰ কুলু কুলু শব্দ আৰু এটা নিজান পৰিৱেশৰ মাজত আমি দৌৰি আছোঁ এতিয়া। কিন্তু ইয়াৰ পৰা 1 kilometer আগলৈ গ'লে বহুত ধুনীয়া জেগা আছে বুলি কৈছে, কি আছে গম নাপাওঁ ভালদৰে, সেইটো কাৰণে ইয়াৰ পৰা 1 kilometer আগলৈ যাম। আৰু এটুকুৱাই হ'ল যিটুকুৰা জেগাত সোণালী বান্দৰ যি আছে মেইন বিচৰণ ভূমি, কিন্তু আজি এতিয়া ওচৰত একো দেখা পোৱা নাই। মেইন ৰিজন মেবি হ'ব পাৰে যে এইটো অলপ পৰ্যটন ভূমি বা মানে পিকনিক স্পট হিচাপে বনাইছে, সেইটো কাৰণে ইয়াতে নাথাকে। ইয়াৰ পৰা আঁতৰত গৈ পেলাই যেনেকৈ আমি দেখালোঁ অলৰেডি, তাত হয়তো সোণালী বান্দৰবিলাক থাকে, কাৰণ তাত খোৱা বস্তু পোৱা যায়। ইয়াতো মই একো খোৱা বস্তু দেখা পোৱা নাই, সকলোফালে নিজান। আৰু ইয়াতে অকল চেগুন গছে দেখা পাইছোঁ এইখিনি জেগাত। চেগুন গছত থাকি পেলাই কি খাব, খোৱা ফল মূল লাগিব যিহেতু, সেইটো কাৰণে ইয়াৰ পৰা ওলাই গৈ পেলাই বাহিৰৰ অঞ্চলত সোণালী বান্দৰবিলাক। এতিয়া ইয়াৰ পৰা 1 kilometer আগলৈ যাম, এপ্ৰক্সিমেটলি 1 kilometer কি আছে চাম, মানুহ চানুহ নাই, কিন্তু আমিয়ে চাগে প্ৰথম পৰ্যটন নেকি, পৰ্যটক নেকি মানে আজি দিনটোৰ বাবে। হয় আগলৈ যাওঁ, আগলৈ গৈ আমি আগুৱাই গৈ আছোঁ এতিয়ালৈকে পোৱাগৈ নাই ডেষ্টিনেশ্যন। এইফালে পথাৰ এখন লাগি আছে সোঁহাতে, আৰু এইফালে ৱাইল্ড লাইফ চেঞ্চুৰীখন মানে পাহাৰটো, আৰু গোটেই সবফালে গছ গছনিয়ে ভৰা। মেইনলি দেখা পাইছোঁ চেগুন গছ, সবফালে চেগুন গছেই হৈ আছে যেন তেনে। আহিয়ে আছোঁ, নাপাওঁহি, কিমান আগত আছে নাজানো। গেটত গৈ পঠিয়াইছে 1 kilometer হ'ব বুলি, এতিয়ালৈকেতো 1 kilometer প্ৰায় আহিলে, অলপ আগত গৈ পেলাই চাওঁ কি পামগৈ। গীতাঞ্জলিও উপায় মিলাই আহি আছোঁ যেনে তেনে। বহিলোঁ অকণ, আৰু ভাল কথা যে ইয়াতে মানে বহিবৰ কাৰণে এনেকৈ অকণমান আঁতৰত আঁতৰত বনাই ৰাখিছে, যিকোনো মানুহ আহিলে বহুত আঁতৰত আঁতৰত ৰাখিছে আৰু, বনাই ইয়াৰ কমিটি মানুহে বনাই ৰাখিছে চাগে। এইটো দেখি পেলাই আগুৱাই মানে আহি আছোঁ, আৰু মানে আগত আৰু যাবলৈ ৰাখিছে জেগা, নহ'লেবা ইমান হাবি, সকলোফালে হাবিৰ মাজত আৰু এনেকৈ অকলে অকলে যোৱাটো ইমান সুবিধাজনক নহয়, মানুহ চানুহ নাই যিহেতু কৈছে, আমি দুজনে অকল বাক্সা ওলাব নেকি চাগে, হৰিণা আছে বাঘ নাই বুলি কৈছে। পাহাৰ বগাই আহি আছোঁ এতিয়া গম পালোঁ কি আছিলে ইয়াতে। এতিয়া এটা ঝৰ্ণা এটা আছে, অলপ অলপকৈ কুলু কুলুকৈ শব্দ শুনা পাইছোঁ। এইফালে যিটানজুলি ভাগৰি মেলি অৱস্থা বেয়া হৈ গৈছে, এই অকলে অকলপকৈ দেখা পাইছোঁ চাওক ঝৰ্ণাটো। ইমান দূৰ কষ্টকৈ মূৰৰ ঘাম মাটিত পেলাই অহা পৰিণামটো দেখা পাইছে এয়া, আমাৰ ওপৰত এটা ঝৰ্ণা, কি সুন্দৰ ঝৰ্ণা, একদম কুলু কুলু শব্দ আপোনালোকে নিশ্চয় শুনা পাইছে, মানে ভবা নাই যে এনেকুৱা এটা ঝৰ্ণা আহি পেলাই পামহি বুলি। খুব ধুনীয়া লাগিছে, কেনেকুৱা লাগিছে, বহুত ধুনীয়া, বহুত ধুনীয়া।
পরিবেশটো চাই লওক এবাৰ সম্পূৰ্ণৰূপে পরিবেশটো পরিবেশটো দেখাই লওঁ আপোনালোকক বন্ধুসকল দেখা পালে গোটেই ঠাই ঘূৰি শেষ কৰিলোঁ কিন্তু গোল্ডেন লাংগুৰ এটাও দেখা নাপালোঁ তাৰমানে ইয়াৰ পৰা এটা কথাই গম পোৱা যায় যে এই অঞ্চলত গোল্ডেন লাংগুৰ দেখা পোৱাটো টান হয় আৰু যদি আগৰ ভিডিঅ'টো আপোনালোকে চাইছে তেতিয়া নিশ্চয় গম পাইছে ৰেচিডেঞ্চিয়েল এৰিয়া যিবিলাক আছে তাতে গৈ পেলাই গোল্ডেন লাংগুৰটো থাকিবলৈ ল'লে আৰু ভিডিঅ'টো চাই যদি চাই ভাল পাইছে তেন্তে লাইক কৰিব আৰু ইয়ালৈকে ইমান শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ এতিয়া সময় হ'ল গুৱাহাটীলৈ উভতি যোৱা আৰু এটা বেলেগ এটা ভিডিঅ'ত বেলেগ ধৰণে আকৌ বেলেগ জেগাত লগ পোৱাৰ আশাৰে টাটা বাই বাই ফ্ৰম বঙাইগাঁও কাকৈজান অভয়াৰণ্য